নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি কলপাতত দিয়া পিঠাৰ ৰেচিপি বনালো চাৰিটা ধৰণে বনাইছো চাৰিটা সহজ প্ৰকাৰত কেনেকৈ বনাব পাৰি আপোনালোকক শেয়াৰ কৰিছো এয়া চাবচোন কেনেকৈ চাৰি ধৰণত সহজতে বনাব পাৰি ভিতৰত নাৰিকলৰ গভাৰ দি চাৰিটা সহজ প্ৰকাৰত বনাব পাৰি এয়া মই প্ৰথমতে নাৰিকল কাটি লৈছো এটা নাৰিকলখিনি এতিয়া সৰু সৰুকৈ কাটি লম এয়া নাৰিকল কাটি লৈছো এতিয়া মই মিক্সিত গ্ৰাইণ্ড কৰি লম নাৰিকলখিনি লগতে এক কাপ গুড় দিছো এয়া গ্ৰাইণ্ড কৰি ললো নাৰিকলখিনি এতিয়া পিঠাগুড়ি লম 3 কাপ এই 3 কাপ পিঠাগুড়ি লৈছো এইটো হাফ লিটাৰৰ গ্লাছ হয় ইয়াতে উতলা গৰম পানী লৈছো অকমান নিমখ দিলো ভালদৰে মিক্স কৰি ললো এয়া উতলা গৰম পানীৰে মাৰিব লাগিব তেতিয়া পিঠাকিটা খুব সফট হ'ব ঠাণ্ডা পানীৰে মাৰিব নালাগে আটাৰ নিচিনা ভালকৈ মাৰি ল'ব লাগিব এয়া মাৰা হৈ গ'ল মোৰ এতিয়া এই কলপাত কেইখন ভালকৈ সফা কৰি লৈছো মই অকমান জুই ঠেকি লৈছো তেতিয়া ভাঙি চিঙি নাযায় এইটো প্ৰথম সহজ উপায় হয় গভাৰ কেনেকৈ সোমাই দি সহজতে পিঠাটো বনাব পাৰি একদম ইজি হয় এতিয়া কলপাতত মেৰিয়াই দিম এয়া কলপাতত মেৰাই লৈছো এতিয়া এয়া 2 নম্বৰ প্ৰসেসটো দেখাইছো আপোনালোকক 2 নম্বৰতে কেনেকৈ সহজতে বনাব পাৰি এইটো ধৰণেও বনাব পাৰি কলপাতত মেৰিয়াই দিব এনেকৈ গভাৰটো মাজত সোমাই দিলে খাই ভাল লাগে এইটো হল 3 নম্বৰ এনেকৈ বেলনাত আটাৰ নিচিনা বেলিও বনাব পাৰি মাজত গভাৰ সোমাই একদম ইজি এতিয়া কলপাতত মেৰিয়াই দিব এনেকৈ এইটো 4 নম্বৰ প্ৰসেস 4 নম্বৰতে এনেকৈ গভাৰটো দি ল'ব এতিয়া পিঠাগুড়ি আকৌ ওপৰত দি দিব খুব টেস্টি লাগে খাব স্কুলৰ টিফিনতো দিব পাৰে আপোনালোকে এই পিঠাটো বনাই ব্ৰেকফাষ্টতো খাব পাৰে এই পিঠাটো এয়া পিঠাৰ 4টা সহজ প্ৰকাৰত দেখালো আপোনালোকক এতিয়া পানী উতলিব দিছো কেৰাহীত পিঠাখিনি পানীত উতলা পানীত দিব লাগিব আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকনটো টিপিব আগলৈ নতুন ভিডিঅ' পাবৰ কাৰণে আৰু কমেন্টত লিখিব কেনেকুৱা হৈছে পিঠাকিটা 10 মিনিট উতলিব দিব এনেকৈ ভালকৈ 10 মিনিট উতলিলে ভালকৈ সিজি যায় ভিতৰটো খুব ধুনীয়া সফট হ'ব
এয়া পানীটো চেকি ল'লোঁ। এতিয়া কলপাতকেইখন গুচাই ল'ম। গধূলি গৰম চাহৰ লগত খুব খাবলৈ ভাল হ'ব। এয়া পিঠা ৰেডি হৈ গ'ল। আপোনালোকেও বনাই খাব। আজিলৈ আহিছোঁ। বাই, নমস্কাৰ।